Welcome friends, today I am going to discuss about one of the important aspects of our day-to-day life without which we will not be able to lead our life towards a happy and peaceful life. Dear friends, it is well known to all of us that we are always trying to influence the behavior of others in order to fulfill our self-interest by any means, which may be coercive or which may be positive, may be negative, whatever may be, we always try to fulfill our self-interest. Now, my humble submission before you that why we do this? আমি এইটো কিয় কৰোঁ? আমি আমাৰ নিজৰ স্বাৰ্থ সিদ্ধি কৰাৰ কাৰণে আমি প্ৰায়ে কিয় আনক প্ৰভাৱ বিস্তাৰ কৰিব বিচাৰোঁ? আমি কিয় কৰোঁ? গতিকে এইটোৰ বিষয়ে আমি উত্তৰ বিচাৰিব পাৰোঁনে? নিশ্চয় আপোনালোকে নিশ্চয় জানে যে আমি এইটো আনৰ ওপৰত ক্ষমতা বিস্তাৰ কৰিবলৈ প্ৰয়োগ কৰোঁ, কাৰণ আমি আনক প্ৰভাৱ বিস্তাৰ কৰিব পাৰিলেহে আমি আমাৰ নিজৰ স্বাৰ্থৰ হকে বা নিজৰ উদ্দেশ্য সিদ্ধি কৰিব পাৰিম। গতিকে এইটো আমি সকলোৱে জানো যে ইট ইজ ৱেল নন টু অল অফ আছ ডেট ফ্ৰম দ্য বেবী টু দ্য এজ অল্ড পিপল পপুলেশ্যন এভৰি ওৱান ট্ৰাইজ টু ইনফ্লুয়েঞ্চ আদাৰ্ছ হোৱাই টু ফুলফিল দিয়াৰ ছেল্ফ ইণ্টাৰেষ্ট। এটা কেঁচুৱাই বা শিশুৱে কান্দে তেওঁৰ মাকক আকৰ্ষণ কৰিবলৈ, কাৰণ তেওঁৰ ভোক লাগিলে সেইটো বুজাবলৈ তেওঁ কান্দি দিয়ে। অৰ্থাৎ আমি এইটোৰ দ্বাৰা এইটোৱে বুজিব যে তেওঁ ক্ষমতা বিস্তাৰ কৰিব বিচাৰে তেওঁৰ। ঠিক একেদৰে এজন বৃদ্ধ মানুহেও বিভিন্ন সময়ত বা সকলো মানুহে নিজৰ স্বাৰ্থৰ হকে আনক প্ৰভাৱ বিস্তাৰ কৰিব পাৰে। আৰু ঠিক এনেকুৱা এটা বিষয়ে আজি আমি আপোনালোকৰ মাজত আলোচনা কৰিব বিচাৰিছোঁ, যিটো আমাৰ ৰাজনীতি বিজ্ঞানৰ ৰাজনৈতিক তত্ত্ব পেপাৰৰ এটা উল্লেখযোগ্য অতি দৰকাৰী বিষয়। সেয়া হ'ল ক্ষমতা, পাৱাৰ, যিটো আমি সকলোৱে দৈনন্দিন জীৱনত প্ৰতি মুহূৰ্ততে ব্যৱহাৰ কৰি আছোঁ। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ ক্ষমতানো কি বা ই কেনেকৈ আহিলে, হোৱাট ইজ পাৱাৰ বা ইটছ অৰিজিন। আপোনালোকে নিশ্চয় জানে মেকিয়াভেলিয়ে তেওঁৰ বিখ্যাত গ্ৰন্থ দ্য প্ৰিন্স, সেই বিখ্যাত গ্ৰন্থখনত ক্ষমতা সম্পৰ্কে তেওঁৰ ধাৰণা আগবঢ়াইছিল, কাৰণ তেওঁ কৈছিল যে এজন ৰজাই বা এজন ৰাজকুমাৰে ৰাজপাটত বহি তিষ্ঠি থাকিবলৈ হ'লে তেওঁ এই ক্ষমতা প্ৰয়োগৰ বিভিন্ন দিশসমূহ জানিব লাগিব। ঠিক একেদৰে হবছে তেওঁৰ লেভিয়াথান নামৰ গ্ৰন্থত ক্ষমতা সম্পৰ্কে এক সুন্দৰ ব্যাখ্যা আগবঢ়াইছিল। এনেকৈ আমি চাওঁ অতীজৰ পৰা ক্ষমতাৰ ওপৰত বিস্তৃত আলোচনা হৈছিল আৰু আধুনিক যুগতো আমি ক'ব পাৰোঁ চাৰ্লছ মেৰিয়াম, হেৰল লাছৱেল, কেটলিন, আব্ৰাহাম কাপলান, কাৰ্ল ফ্ৰেডৰিছ আদি বিভিন্ন ৰাজনৈতিক পণ্ডিতে ক্ষমতাৰ ওপৰত বিস্তৃত ব্যাখ্যা আগবঢ়াইছে। এতিয়া আমি ক'ব পাৰোঁ জাৰ্মান ৰাজনৈতিক পণ্ডিত এৰিক কাফমেন, এইটো আমি জনাটো উচিত, ই আৰ আই চি এইচ এৰিক কাফমেন, এইটো আমি পাম 1911, যে এৰিক কাফমেনে 1911 চনত জাৰ্মানত প্ৰথম ক্ষমতাৰ অধ্যয়ন আৰম্ভ কৰিছিল। তেওঁ কৈছিল যে দ্য ডেভেলপমেণ্ট expansion and expression of power is the main aim of every state, arthat pratyek rashtra re khomotar bikash briddhi aru prakashai hoise pradhan uddeshyo ba mukhya uddeshyo. Teo ako koisil je khomota aharon koratue hoise প্ৰত্যেক ৰাষ্ট্ৰৰে আন এক প্ৰধান কাম, কাৰণ তেওঁলোকে জাতিৰ নৈতিক মেণ্টেল অৰ মেণ্টেল ডেভেলপমেণ্ট নাইবা
moral development of koi khomotar aharonor uporot odhik gurutto diye eya Eric Kaufmaner baichho dekhete koisil karon Germanot khomota uddharor bhabe chesta kora hamoite 1911 sonot ei Eric Kaufmane ei boktobyo to agboraisil eti ami sam khomotar kisuman hoinga prothom ami Karl Friedrich namor ejon banditor hoinga dim je power is a certain kind of human relationship অর্থাৎ ক্ষমতায় এক ধরনের নির্দিষ্ট মানবীয় সম্পর্ক বুঝায় ইয়ার দ্বারা আমি নিশ্চয় বুঝি পাইছো যে ক্ষমতা প্রয়োগ করিবলৈ হলে উপভোগ করিবলৈ হলে নিশ্চয় আমার মাজত দুই পক্ষর মাজত এটা মানবীয় সম্পর্ক গড় লৈ উঠিব লাগিব যদিহে আমার মাজত এই মানবীয় সম্পর্ক গড় লৈ নুঠে তেতিয়াহলে আমি কেতিয়াও ক্ষমতা উপভোগ করিব নোৱাৰিম হেহে কার্ল ফ্রেডারিচে কৈছিল পাওয়ার ইজ এ সার্টেন কাইন্ড অফ হিউম্যান রিলেশনশিপ ক্ষমতায় এক নির্দিষ্ট ধরনের মানবীয় সম্পর্কক বুঝায় দ্বিতীয়তে আমি কব পার এইচ জে মর্গেন্থিও তেখেতর মতে পলিটিক্যাল পাওয়ার ইজ এ সাইকোলজিক্যাল রিলেশনস বিটুইন দোজ হু এক্সারসাইজ ইট এন্ড দোজ ওভার হুম ইট ইজ এক্সারসাইজ অর্থাৎ রাজনৈতিক ক্ষমতা হল যিজনে ক্ষমতা প্রয়োগ করে আর যার উপর ক্ষমতা প্রয়োগ করা হব এই দুই পক্ষর মাজর যেটু মনস্তাত্ত্বিক সম্পর্ক মানসিক সম্পর্ক সেয়াই হয়েছে ক্ষমতা তৃতীয়তে আমি কব পাৰো অর্গেনস্কি তেখেতে কৈছিল পাওয়ার ইজ দ্য এবিলিটি টু ইনফ্লুয়েন্স দ্য বিহেভিয়ার অফ আদার্স ইন একর্ডেন্স উইথ ওয়ানস ওন এন্ডস এজন ব্যক্তিয়ে নিজৰ ইচ্ছা অনুসৰি আনৰ আচৰণক নিয়ন্ত্ৰণ কৰিব পৰাৰ দক্ষতাই হ'ল ক্ষমতা অৰ্থাৎ আমি কব পাৰো যে ইচ্ছা থাকিলে নহব আমার যদি দক্ষতা না থাকে সেই ব্যক্তিজনক যদি আমি প্রভাব বিস্তার করব নোৱাৰো ইনফ্লুয়েন্স করব নোৱাৰো তেতিয়ালে আমি কেতিয়াও ক্ষমতা প্রয়োগ করব নোৱাৰিম সেইকাৰণে অর্গেনস্কিয়ে কৈছিল পাওয়ার ইজ দ্য এবিলিটি ক্ষমতা হলে সমর্থতা টু ইনফ্লুয়েন্স প্রভাব বিস্তার করবলে দ্য বিহেভিয়ার অফ আদার্স ইন একর্ডেন্স উইথ ওয়ানস ওন এন্ডস ইয়ার পিছত আমি কব পাৰো লাসওয়েল এন্ড কেপলান লাসওয়েল আর কেপলানে কৈছিল যে পার্টিসিপেশন ইন দ্য ডিসিশন মেকিং প্রসেস ইজ পাওয়ার সিদ্ধান্ত অংশগ্রহণ করবার দক্ষতা হয়েছে ক্ষমতা অর্থাৎ পার্টিসিপেশন ইন দ্য ডিসিশন মেকিং প্রসেস ইজ পাওয়ার এটা আমি প্রশ্ন করব পাৰো যে আমি যিকোনো সিদ্ধান্ত অংশগ্রহণ করব পারোনে উদাহরণস্বরূপে আমি কোনো ঘরত মা দেউতায় আমার বিভিন্ন সিদ্ধান্ত লয় বহুত সময় আমি যেতিয়া সরু আছিলো আমাক তাত ভাগ ল'ব নিদিয়ে কিন্তু এটা সময় আহি পালে আমি যেতিয়া কলেজত আহিলোঁ বা অলপ ডাঙৰ হৈ আহিলোঁ তেতিয়া আমাক কিছুমান কথাত ভাগ দিয়ে তেতিয়া এইটো ক্ষমতা হ'বনে নিশ্চয় হ'ব কাৰণ আমি ঘৰৰ এই সিদ্ধান্তটোত অংশগ্ৰহণ কৰিবলৈ সক্ষম হ'লোঁ মা দেউতাই আমাক সেইটো স্বীকৃতি দিলে অলপ আগতে আমি কৈছোঁ আমাৰ মানসিক সম্পৰ্ক হ'ব যাৰ মাজত ক্ষমতা প্ৰয়োগ হ'ব প্ৰয়োগকাৰী আৰু প্ৰয়োগ কৰা দুয়োটাৰ মাজত গতিকে আমি যেতিয়া সিদ্ধান্তত অংশগ্ৰহণ কৰিব পৰা হ'লোঁ যে এইটো কাম কৰিম নকৰিম বা কি হ'ব এই সম্পৰ্কে আমাৰ যি অধিকাৰ থাকিল কথা কোৱাৰ সেইটোৰ দ্বাৰা আমি ক'ব পাৰোঁ যে ক্ষমতা আছে আমাৰ সেয়েহে লাসওয়েল এন্ড কেপলানে কৈছিল পাৰ্টিচিপেশ্যন ইন দ্য ডিচিশ্যন মেকিং প্ৰচেছ ইজ পাৱাৰ মই এইটো ঘৰৰ কৈছোঁ সেয়া আমাৰ সমাজৰ হ'ব পাৰে দেশৰ হ'ব পাৰে কাৰ্যালয়ৰ হ'ব পাৰে য'তেই হওক আমাৰ যদি সিদ্ধান্ত যিকোনো সিদ্ধান্ত লোৱাৰ অংশগ্রহণের সুবিধা থাকে তেতিয়াই আমার ক্ষমতার উৎপত্তি হয় আমি আন এটা কব পাৰো মাও চেটুং আপনাদের নিশ্চয় শুনেছে মাও চেটুঙর নাম তেখেতে কৈছিল পাওয়ার কামস ফ্রম দ্য বেরেল অফ দ্য গান বন্দুকর নলিয়েদিহে ক্ষমতা আহে গতি এইটো এটা খুব সুন্দর তেখেতে সংজ্ঞা আগবাই থৈ গৈছিল যে ক্ষমতা আমি কেনেকে আগবাব পাৰো যদিও এইটো ভয়মূলক ভীতিমূলক তথাপি তেখেতক আমি এই সংজ্ঞাৰ পৰা গম পাওঁ যে ক্ষমতা বন্দুকৰ জৰিয়তেও আহৰণ কৰিব পাৰি আন কথাত আমি ক'ব পাৰোঁ যে এজন মানুহক আমি ভয় দেখুৱাইও তেওঁৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰিব পাৰোঁ গতিকে এই সংজ্ঞাবোৰ যেতিয়া আমি চাম বিভিন্ন সংজ্ঞা ওপৰত আমি আলোচনা কৰিলোঁ এই সংজ্ঞাবোৰৰ পৰা নিশ্চয় আমাৰ আটাইৰে মনত এটা কথা খেলিছে যে এই সংজ্ঞাবোৰে আমাক কিছুমান বৈশিষ্ট্যৰ কথা মনত পেলাই থৈ গৈছে বা কিছুমান উনুকিয়াই দিয়ে এতিয়া আমি কেইটামান ইয়াৰ সংজ্ঞাৰ ওপৰত ভিত্তি কৰি বৈশিষ্ট্যৰ কথা উল্লেখ কৰিম
আমি প্রথমতে চাব পাৰো পাৱাৰ ইজ এ স্কিল ক্ষমতা এক প্রকার দক্ষতা পাৱাৰ ইজ এ স্কিল এটা স্কিল বুলি ক'লে আমি আটাইয়ে জানো কি বিভিন্ন স্কিল হ'ব পাৰে যিটো আমাৰ ব্যক্তিত্ব হ'ব পাৰে পাৰ্চনেলিটি আমাৰ ওন কোৱালিটি হ'ব পাৰে গুণ হ'ব পাৰে বা আমাৰ বিভিন্ন সময়ত আমি মানুহক ভয় খুৱাই দিওঁ কৰ্চন এইটো হ'ব পাৰে ৰিজনিং কেপাচিটি হ'ব পাৰে যুক্তি যিটো আমি কওঁ যুক্তিৰ জৰিয়তে আমি আনৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিব পাৰোঁ এই আটাইবোৰ দিশ হ'ব পাৰে এতিয়া আমি কৈছোঁ যে ক্ষমতা এক প্ৰকাৰ দক্ষতা দক্ষতা বুলি ক'লে আপোনালোকে এটা মনত ৰাখিব যে এজন ব্যক্তিৰ গাত থকা দক্ষতাখিনি কি কি হ'ব পাৰে এই দক্ষতাৰ জৰিয়তে আমি কি বুজি পাম আমাৰ নিজকে আমি ভাবি ল'লে হ'ল যে আমাৰ দক্ষতা বুলি ক'লে মই বুজি পাম মোৰ ব্যক্তিত্ব সোমাই থাকিব মোৰ গুণ থাকিব মোৰ প্ৰলোভন দিব পৰা বা যুক্তি থাকিব বা আনক ভীতি প্ৰদৰ্শন কৰিব পৰাৰ ক্ষমতাও মোৰ থাকিব এই আটাইবোৰ আমি দক্ষতাত সোমাব পাৰোঁ যদিও ইয়াৰ কিছুমান ইতিবাচক হ'ব পাৰে কিছুমান নেতিবাচক হ'ব পাৰে গতিকে যি হওক আমি এই বৈশিষ্ট্যত এটা ক'ব পাৰোঁ যে ক্ষমতা এক প্ৰকাৰ দক্ষতা দ্বিতীয়তে আমি ক'ব পাৰোঁ পাৱাৰ হেজ এ পজিটিভ ছাইড ক্ষমতাৰ এটা ইতিবাচক দিশ আছে ক্ষমতাৰ ইতিবাচক দিশ বুলি ক'লে আমি আটাইয়ে জানো ইতিবাচক শব্দটোৱে আমাক ভাল দিশটোকে বুজায় গতিকে এই ইতিবাচক দিশৰ জৰিয়তে আমি কেৱল ভাল গুণখিনিৰ কথা বুজি পাম আমাৰ কি কি ভাল গুণ আছে আমাৰ ব্যক্তিত্ব ক'ব পাৰে ভাল যিটো ব্যক্তিত্ব আমাৰ গুণ আমাৰ যিটো ব্যক্তিগত প্ৰতিভা ৰিজনিং কেপাচিটি ভাল ৰিজনিং কেপাচিটি এইবোৰ পজিটিভ ছাইডত সোমাব যে আমি যেতিয়া দ্বিতীয় বৈশিষ্ট্যটো লিখিম এটা বস্তু আমি মনত ৰাখিব লাগিব যে ক্ষমতাৰ এটা ইতিবাচক দিশ আছে পাৱাৰ হেজ এ পজিটিভ ছাইড অলছ' উইথ দ্য হেল্প অফ দিছ ছাইড ওৱান কেন ইনফ্লুয়েঞ্চ দ্য বিহেভিয়াৰ অফ আদাৰ্ছ উইথ হিজ পাৰ্চনেলিটি উইথ হিজ পাৰ্চনেল কোৱালিটি উইথ হিজ ৰিজনিং কেপাচিটি এণ্ড অল হিজ গুড হেবিটছ গুড এলিমেণ্টছ ইন হিজ পাৰ্চনেলিটি অৰ ইন হিম যেতিয়া ব্যক্তিৰ গাত থকা ভাল গুণৰ জৰিয়তে আনৰ আচৰণক নিয়ন্ত্ৰণ কৰিব তেতিয়াই ইয়াক ক্ষমতাৰ ইতিবাচক দিশ বুলি কোৱা হয় এতিয়া ঠিক ইয়াৰ বিপৰীত এটা পাম আমি ক্ষমতাৰ এটা নেতিবাচক দিশ আছে পাৱাৰ হেজ এ নেগেটিভ ছাইড অলছ' ক্ষমতাৰ এটা নেতিবাচক দিশো আছে ইয়াত আমি শব্দটোৱে আমাক নিশ্চয় কৈ আছে আপোনালোকে বুজি পাইছে নেতিবাচক দিশ অৰ্থাৎ আমি যদি আনক ভয় দেখুৱাওঁ ইয়াত কোনো যুক্তিৰ কথা আহি পৰা নাই যুক্তি হৈছে বিপৰীত যুক্তি হ'লেও নহয় বা তেওঁক আমি শাস্তিৰ ভয় দেখুৱালোঁ সম্পত্তিহানিৰ ভয় দেখুৱালোঁ ইত্যাদি নিগেটিভ ৱেৰে আমি যেতিয়া আমি আনৰ আচৰণক নিয়ন্ত্ৰণ কৰিব বিচাৰিম তেতিয়াই ইয়াক ক্ষমতাৰ নেতিবাচক দিশ বুলি কোৱা হয় যে পাৱাৰ হেজ এ নিগেটিভ ছাইড অলছ' উইথ দ্য হেল্প অফ দিছ পাৱাৰ an individual may influence the behavior of others with the help of some negative measures means ways for example fear of punishment loss of honor loss of property etc by these qualities or elements threatenings we may influence the behavior of other persons or we may do something by others with the help of others then this will be treated as negative side of power je jetiai ami ejon byaktik teok sanman anir bhoy dekhuam sampatti anir bhoy dekhuam ba hastir bhoy dekhuam punishment dim buli kom te aru jodi hei byakti jone hei bhoyot amar kotha tu mani kam tu kori die tetiai ami yak khomotar netibachok dik buli kom chotutote ami kobo parim পাৱাৰ ইজ এ কাইণ্ড অফ কণ্ডাক্ট ক্ষমতা হ'ল এক প্ৰকাৰ আচৰণ পাৱাৰ ইজ এ কাইণ্ড অফ কণ্ডাক্ট এতিয়া ইয়াত আমি গম পাইছোঁ আচৰণ এক ধৰণৰ আচৰণ ক্ষমতা এতিয়া আমি আচৰণ কৰিবলৈ হ'লে কি লাগিব এতিয়া চাওক মই আপোনালোকৰ সন্মুখত ক্লাছ লৈ আছোঁ কিবা এটা কৈ আছোঁ আমাৰ পাঠ্যপুথিৰ এতিয়া যদি আপোনালোক নাথাকে তেতিয়াহ'লে মোৰ এই যিটো ক্লাছ কৰাৰ
অভিজ্ঞতা বা ক্ষমতা এয়া শূন্য হৈ পৰিব, কিয়নো আপোনালোক অবিহনে মোৰ ক্লাছ মূল্যহীন। গতিকে এইটো এক প্ৰকাৰ আচৰণ ক্ষমতা, কাৰণ আৰু এই আচৰণ এই ক্ষমতা প্ৰয়োগ কৰিবলৈ হ'লে আমাক কি লাগিব, ব্যক্তি সমষ্টি দৰকাৰ হ'ব। ব্যক্তি সমষ্টি ক'ত হ'ব, সমাজৰ দৰকাৰ হ'ব, কাৰণ সমাজতহে ক্ষমতা প্ৰয়োগ সম্ভৱ হয়। আপোনালোকে নিশ্চয় জানে, আমি পাইছোঁ যে আলেকজেণ্ডাৰ ছেলকাৰ্কৰ নাম শুনিছিলে, তেখেতক যেতিয়া নিৰ্জন দ্বীপ এটাত অকলে এৰি দিয়া হৈছিল তেতিয়া কি হৈছিলে, তেখেতৰ দিনে দিনে অশান্তিত পাৰ কৰিব লগা হৈছিল, কাৰণ তেওঁ মানুহ পোৱা নাছিল কাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰিব, চাৰিওফালে কেৱল পানী, জীৱ জন্তু কিছুমান তেওঁ দিশহাৰা হৈ গৈছিল। গতিকে নিশ্চয় বুজি পাইছে আপোনালোকে এতিয়া যে আমাক ক্ষমতা প্ৰয়োগ কৰিবলৈ হ'লে কেনেকুৱা সমাজ এখন লাগিব, ব্যক্তি সমষ্টি লাগিব। আমাৰ সকলোৰে এটা অভিজ্ঞতা নিশ্চয় হৈছে, আমাৰ ঘৰখনত সদায় ভৰি থাকে মানুহেৰে, কেতিয়াবা চাবচোন কোনো মানুহ নাই, আমি অকলে, আপুনি অকলে আছে সেই ঘৰখনত, ৰাতিয়েই হওক বা দিনেই হওক, কিমান অকলশৰীয়া অনুভৱ হয়। তেতিয়া লাগিলে আমি হাই কাজিয়া কৰিয়ে থাকোঁ, কিন্তু সেই দিনটোত আমি যে অকলশৰীয়া হ'লোঁ, আমাৰ কিমান বেয়া লাগি থাকে। গতিকে এইকাৰণে কৈছে যে পাৱাৰ ইজ এ কাইণ্ড অফ কণ্ডাক্ট, ক্ষমতা এক প্ৰকাৰ আচৰণ, কাৰণ এই ক্ষমতা এই আচৰণ প্ৰয়োগ কৰিবলৈ হ'লে আমি মানৱ সমাজত বসবাস কৰিব লাগিব, আমাক মানুহৰ দৰকাৰ হ'ব, ব্যক্তি বা ব্যক্তি সমষ্টিৰ দৰকাৰ হ'ব, যাৰ জৰিয়তে আমি আমাৰ ক্ষমতা উপভোগ কৰিব পাৰিম। পঞ্চমতে আমি ক'ম, দ্য কনচেপ্ট অফ পাৱাৰ ইজ মোবাইল। মোবাইল শব্দটো আপোনালোকে নিশ্চয় গম পাইছে, আমি সদায় পৰিচিত, মোবাইল মানে কি নিশ্চয় জানো, গতিশীল, ক্ষমতাৰ ধাৰণা গতিশীল মোবাইল। এতিয়া আমাৰ প্ৰশ্ন হ'ব পাৰে, কিয় গতিশীল, কেনেকৈ গতিশীল? এতিয়া আমাৰ ইয়াত কেইটামান কথা আপোনালোকে সদায় মনত ৰাখিব, কেনেকুৱাকৈ চেঞ্জ হ'ব, এটা আহিব ছিটুৱেশ্যন, দ্বিতীয় আহিব এনভাইৰনমেণ্ট এণ্ড ছ'চিয়েল বেকগ্ৰাউণ্ড, ছ'চিয়েল বেকগ্ৰাউণ্ড। এতিয়া আমি এই তিনিটা কথা মনত ৰাখিব লাগিব, কিয় মোবাইল। প্ৰথম আমি চাম ছিটুৱেশ্যন, পৰিস্থিতি, দ্বিতীয় এনভাইৰনমেণ্ট পৰিৱেশ, তৃতীয় আমি পাম ছ'চিয়েল বেকগ্ৰাউণ্ড, সামাজিক পটভূমি। আমি তিনিটা খুব সুন্দৰকৈ আমি আটাইয়ে জানো, সদায় প্ৰয়োগ কৰি আছোঁ। এতিয়া আমি ক'ম গতিশীলৰ লগত ক'বগৈ ছিটুৱেশ্যন, মই বা আমি ক্ষমতা প্ৰয়োগ কৰাৰ সময়ত চাব লাগিব আমি কি পৰিস্থিতিত আছোঁ, কি ছ'চিয়েল বেকগ্ৰাউণ্ডত আছোঁ, বা পৰিৱেশ কেনেকুৱা হৈ আছে। সে আমাৰ ক্ষমতা আছে, স্বাধীনভাৱে চলা ফুৰা কৰিব পাৰোঁ। ৰাজনীতি বিজ্ঞানৰ ছাত্ৰ ছাত্ৰী হিচাপে আমি জানো ভাৰতীয় সংবিধানে সকলো নাগৰিককে কৈছে আমি স্বাধীনভাৱে য'তে ইচ্ছা তাতে আমি যাব পাৰোঁ। তেতিয়াহ'লে আমি গম পাওঁ 144 ধাৰা যেতিয়া জাৰি হৈ থাকিব, তেতিয়া আমাৰ নিশ্চয় ছিটুৱেশ্যন এণ্ড এনভাইৰনমেণ্ট আমাৰ ফ্ৰেণ্ডলি নহ'ব পাৰে, আমাৰ এইটো বেলেগ হৈ থাকিব, কিয় ইমাৰ্জেঞ্চি ছিটুৱেশ্যন। সেই আৰ্টিকল যদি 356 এপ্লাই হৈ থাকে, আমি তেতিয়া বহুত মানুহ একেলগ হ'ব নোৱাৰিম, তেতিয়া কি কৰিম, আমাৰ ছিটুৱেশ্যন চেঞ্জ, এনভাইৰনমেণ্ট চেঞ্জ, পৰিৱৰ্তন হ'ল, তেতিয়া লগে লগে আমাৰ ক্ষমতাৰ ধাৰণাও গতিশীল হৈ পৰিৱৰ্তন হৈ থাকিব। আৰু তেতিয়া যদি আমি লগ হৈ নাই, আমাৰ সংবিধানে দিছে আমি আগবাঢ়ি যাম, তেতিয়া আমাক কি কৰিব, জেলত ভৰাই থ'ব, আমাৰ ক্ষমতা মূল্যহীন হ'ব। একেদৰে ছ'চিয়েল বেকগ্ৰাউণ্ড চাব লাগিব, আমি যদি যে আমি ধৰি লৈছোঁ হিন্দু ধৰ্মৰ মানুহ, আমি গৈ মছজিদত ব্ৰাহ্মণ এজনলৈ পূজা পাঠ কৰিব নোৱাৰিম, কাৰণ ছ'চিয়েল বেকগ্ৰাউণ্ড নাই। আমাৰ ক্ষমতা আছে, আমাৰ ধৰ্মীয় অধিকাৰ আছে, কিন্তু ক'ত আছে, আমাৰ ধৰ্মানুষ্ঠানতহে আছে। ঠিক একেদৰে ইছলাম ধৰ্মৰ এজন ধৰ্মীয় মুৰব্বী আহি মন্দিৰ এটাত তেখেতে নামাজ দিব নোৱাৰে, নামাজ পঢ়াব নোৱাৰে। গতিকে ছ'চিয়েল বেকগ্ৰাউণ্ড বা সামাজিক ৰীতি নীতি কিছুমান যিটো আছে, যেনে বৈবাহিক অনুষ্ঠান কওঁ, ধৰ্মীয় অন্যান্য অনুষ্ঠান কওঁ, এই আটাইবোৰতে আমি সকলোৱে জানো, সৰুৰ পৰা আমি সৰুৰে পৰা ডাঙৰ দীঘল হোৱা সময়ত মা দেউতা সমাজে আমাক এটা পটভূমি দিছে, আগবঢ়াই লৈ আহিছে, আমি কেনেকৈ আগবাঢ়িম, সেই পটভূমিৰ ওপৰত নিৰ্ভৰ কৰি আমি আমাৰ এই ক্ষমতা প্ৰয়োগ কৰিব লাগিব। সেইকাৰণে কৈছোঁ যে সামাজিক পটভূমি, পৰিস্থিতি, পৰিৱেশৰ ওপৰত নিৰ্ভৰ কৰিহে ক্ষমতা প্ৰয়োগ কৰিব পৰা যায়।
কারণ যদি পরিস্থিতির পরিবর্তন হয়, পরিবেশের পরিবর্তন হয়, তেতিয়াহলে আমার ক্ষমতার ধারণাও পরিবর্তন হব। মই আকৌ এটা কৈ দিছো আপোনালোকক, আমি এজন এটা কার্যালয়ত আছো, শিক্ষানুষ্ঠানত আছো, ক্লাস করে আছো, সেই শিক্ষানুষ্ঠানটোত এজন প্রিন্সিপাল বা এজন শিক্ষকের লড়া ছলেও অধ্যয়ন করে, সেই একটা ক্লাসত লড়াজন তখেতর ছাত্র বা টিচারজন তখেতর দেউতাক, কিন্তু সেই সময়ের যে ক্লাসরুমের যে ক্ষমতা প্রয়োগ ঘরত আকো হেয়া বেলেগ হব। কি হল সিটুয়েশন, এনভায়রনমেন্ট, স্কুল এনভায়রনমেন্ট নাই, সিটুয়েশন নাই, ঘরের এনভায়রনমেন্ট, তার তখেত দেউতাক বা লড়া, কারবার লড়া বা ছালী, গতি এইটার পর আমি নিশ্চয় বুঝি পাও সকলের ক্ষেত্রে একটাই খাটিব। আমি পরিস্থিতি, পরিবেশ, সামাজিক পটভূমির উপর নির্ভর করিহে আমার ক্ষমতা প্রয়োগ করব পারো, আর এইবর পরিবর্তনের লগেলগে ক্ষমতার ধারণারও পরিবর্তন হয়ে থাকিব। সেই কারণে কোয়া হয় ইট ইজ চেঞ্জেস উইথ দ্য চেঞ্জেস অফ টাইম, সিটুয়েশন, এনভায়রনমেন্ট এন্ড সোশ্যাল ব্যাকগ্রাউন্ড। আমি বিভিন্ন বৈশিষ্ট্য আলোচনা করার পিছত এটা আমি পাম কিছু ভাগ আছে ক্ষমতার, আর এই ভাগখানি অধ্যয়ন করলেহে আমি ভালদরে ক্ষমতা সম্পর্কে জ্ঞান লাভ করব পারিম। আর এই বিষয়ে আমি কব পারিম ক্রেসপিনি, এই নামটো আমি মনত রাখব লাগিব, CRESPIGNY। এই কারণে মই কৈছো যে তেখেতে ক্ষমতার কিছু ভাগ দিছিলে, আমি তেখেতর ক্ষমতার ভাগের উপর ভিত্তি করে আজি আলোচনা করব ওলাইছো। যেনে এক নম্বর হল কোর্সিভ পাওয়ার, ভীতিমূলক ক্ষমতা, অসমীয়াত আমি ইয়াক কম ভীতিমূলক ক্ষমতা। এই আমি আটাই গম পাইছো ভীতিমূলক শব্দটোৱে আমাক ভয় খুৱায়, ভয় দেখুৱায়, অর্থাৎ ইয়াক আমি এনেকৈ কম যে যেতিয়া এজন ব্যক্তিয়ে আন এজন ব্যক্তিক বা ব্যক্তি সমষ্টির উপর ভয় দেখুৱায়, ক্ষমতা প্রয়োগ করবলে বিচারিব বা ক্ষমতা প্রয়োগ করে, তেতিয়া ইয়াক কর্সি পাওয়ার, ভীতিমূলক ক্ষমতা বলে কোৱা হয়। হুৱেন এ পার্সন অর এ বডি অফ পার্সনস ট্রাই টু ইনফ্লুয়েন্স দ্য বিহেভিয়ার অফ আদার পার্সনস উইথ দ্য হেল্প অফ কোর্সন, কোর্সিভ মেজার, ডমিনেন্ট বিহেভিয়ার, দেন ইট ইজ কল কোর্সিভ পাওয়ার, যে ইয়াক তেতিয়া ভীতিমূলক ক্ষমতা বলে কোৱা হয়। ইয়াত আমি আটাই মনত রাখব লাগিব কি থাকিব, ফেয়ার অফ পানিশমেন্ট থাকিব, শাস্তির ভয় থাকিব, লস অফ অনার থাকিব, সন্মান হানির ভয় থাকিব, লস অফ প্রপার্টি থাকিব পারে, সম্পত্তি হানির ভয়। আমি হততে প্রায় আমি দেখিবলৈ পাও যে কি হয়, জোর জবরদস্তি কিছু ভূমাফিয়ায় চহি লয়, ভয় দেখুয়ায়, বন্দুকর ভয় বা যিকোনো ভয় দেখুয়ায়, তেওঁলোকৰ চহি লয়, মাটিখিনি নিজৰ নামলৈ লৈ আহে, এইটোৱে হল ভীতিমূলক ক্ষমতা, ভয় দেখুৱাই প্ৰয়োগ কৰা ক্ষমতা। যে আপোনালোকে মনত ৰাখিব যে যেতিয়াই এজন ব্যক্তিয়ে আমাক বা আন ব্যক্তি সমষ্টিৰ ওপৰত যিকোনো ধৰণৰ ভয় দেখুৱাই তেওঁৰ প্ৰভাৱ বিস্তাৰ কৰিবলৈ সক্ষম হয়, তেতিয়াই ইয়াক ভীতিমূলক ক্ষমতা বুলি কোৱা হয়। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ শাস্তিৰ ভয়, সম্পত্তি হানিৰ ভয়, সম্পদ হানিৰ ভয় বা সন্মান হানিৰ ভয় আদিৰ জৰিয়তে এজন ব্যক্তিয়ে বা কোনো ব্যক্তিয়ে আন ব্যক্তিৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰিব পাৰে। আৰু এনেকুৱা ধৰণৰ ক্ষমতাৰ যি সম্পৰ্ক ইয়াক আমি ভীতিমূলক বা কোৰ্চিভ পাৱাৰ বুলি ক'ম। দ্বিতীয়তে আমি পাম ইণ্ডাক্টিভ পাৱাৰ, ইণ্ডাক্টিভ পাৱাৰ বা ইণ্ডাক্টিভ পাৱাৰ ৰিলেশ্যনশ্বিপ, ইয়াক অসমীয়াত নিগমন ক্ষমতা বুলি কোৱা হয়। ইয়াত আপোনালোকে মনত ৰাখিব ইয়াত প্ৰলোভন থাকে, ভৱিষ্যতৰ প্ৰলোভন। একেবাৰে সৰু উদাহৰণ এটা আমি সদায় জানো, সকলোৱে গম পাওঁ, যেতিয়া কোনো এখন বাতৰি কাকতৰ প্ৰতিষ্ঠানক চৰকাৰে অধিক বিজ্ঞাপন দিয়াৰ লোভ দেখুৱাই চৰকাৰী কাম কাজৰ সমালোচনা বন্ধ কৰিব পাৰে, তেতিয়াই ইয়াক নিগমন ক্ষমতা বুলি কোৱা হয়, অৰ্থাৎ ইণ্ডাক্টিভ পাৱাৰ ৰিলেশ্যনশ্বিপ কোৱা হয়। যে এনেকৈ ক'ব পাৰোঁ আমি যে হুৱেন এ পাৰ্চন অৰ এবডি এ পাৰ্চন মে ইনফ্লুয়েঞ্চ
the behavior of other person, behavior or actions of other persons to fulfill their own interest with the help of some profits, future profits, or giving them some incentives, then it is called inductive power relationship. Jetia ejon byaktiye an ejon byaktik kisuman labhor hopon dekhuay bhabishyotor prolobhon dekhuay teor folia kori lobo pare tetia yak inductive power relation buli kua hoy nigomon khomota buli kua hoy udahoron swarupe ami sarkaror aru paper batoi kakot pratisthanor major thoka somporkor kotha ullekh koribo paru je jodihe kono ekhon sarkare kono ekhon news batoi kakotok newspaper agency sarkari kamkajor homalochona korato bondho koribo pare kene dore telokok odhik bigyapan diar prolobhon di aru etu ami hokoloi janu batoi kakotor labhor byabohaitu hoise bigyapan tekhetokolok jodi odhik bigyapanor prolobhon di sarkare telokor homalochonar pora hatharibo pare tetai ei duita pratisthan ba byaktir major je somporko hobo ai hobo নিগমন ক্ষমতা গতিকে আমি এইটোত বা বেলেগ দেশৰ কথা ভাবিব পাৰে এখন ধনী দেশে যদি এখন দুখীয়া দেশক কয় যে আপোনালোকে আমাৰ এই পলিচিটো এডপ্ট কৰক লৈ লওক গ্ৰহণ কৰক আমি আপোনালোকক ইকনমিকেলি সাহায্য দিম ইকনমিক এইড দিম ভৱিষ্যতে যদি এইটো গ্ৰহণ কৰে আৰু তেতিয়া যদি সেই দুৰ্বল দেশখনে ধনী দেশখনৰ চৰ্তটো মানি লৈ কামটো কৰে তেতিয়াও ইয়াক নিগমন ক্ষমতা বুলি ক'ব পৰা যায় তৃতীয়তে আমি পাম ৰিয়েকশ্যনেল পাৱাৰ প্ৰতিক্ৰিয়া সম্পৰ্কীয় ক্ষমতা এতিয়া আমি ওপৰত পাইছিলোঁ কোৰ্চনত ভয় আছিল আমাৰ কেৱল ভয় নিগেটিভ চাইড দ্বিতীয় আমি পাইছিলোঁ প্ৰলোভন লাভ ভৱিষ্যতৰ লাভ তৃতীয়ত আমি কি পাম আপোনালোকে ছিকুৱেঞ্চটো মনত ৰাখিলেও গম পাব কেনেকুৱা হ'ব যে তৃতীয়ত আমাৰ ওপৰৰ দুয়োটাই নাই ভয়ও নাই এয়াও নাই প্ৰলোভনো নাই কেৱল প্ৰতিক্ৰিয়া যে হোৱাট ইজ ৰিয়েকশ্যন প্ৰতিক্ৰিয়ানো কি হ'ব এতিয়া এতিয়া ইয়াত আমি চাম চাওক আমি যদি দুজন এ আৰু বি মানুহ ভাবি লওঁ এ বি এ আৰু বি এ বিচাৰিছে বিৰ হতুৱাই কাম এটা কৰিব লাগে কিন্তু এ বিক ভয় দেখুওৱা নাই বা কামটো কৰি দিলে কোনো ধৰণৰ ইনচেণ্টিভো নিদিয়ে পুৰস্কাৰো নিদিয়ে তথাপি বিয়ে কামটো কৰি দিলে এইটোৱে ৰিয়েকশ্যন এতিয়া আকৌ বহলকৈ কৰিছোঁ ৰিয়েকশ্যনটো ক'ত আছে ভৱিষ্যতৰ লাভৰ প্ৰতি আশা ৰাখি বিয়ে কামটো কৰিব পাৰে বি জানে যে মোক নকৰিলে শাস্তি নিদিয়ে কোৰ্চন নাই পুৰস্কাৰো নাই কিন্তু ৰিয়েকশ্যনটো বিৰহে হয় যে যদি আজি মই কৰি দিওঁ কামটো ভৱিষ্যতে মোৰ ক'ৰবাত লাভ হ'ব পাৰে সাধাৰণতে চৰকাৰী কাৰ্যালয়ত এনেকুৱা কাম কৰা দেখা পোৱা যায় কিয়নো চৰকাৰী কাৰ্যালয়ত ওপৰৱালাৰ নিৰ্দেশ নথকা স্বত্তেও কেতিয়াবা তলতীয়া কৰ্মচাৰীসকলে কিছুমান কাম কৰি দিয়ে য'ত কোনো ধৰণৰ ভয় বা প্ৰলোভন বা পুৰস্কাৰৰ ব্যৱস্থা নাথাকে তথাপিও কৰে কাৰণ সেই কামটো কৰি দিলে তেওঁৰ ভৱিষ্যতে কিবা নহয় কিবা লাভ হ'ব পাৰে গতিকে সেইটোক ৰিয়েকশ্যন কয় আমি নিশ্চয় অফিচে বাদ দিয়ক আমি আমাৰ ঘৰতো এনেকুৱা কাম কৰোঁ আমি যেতিয়াই থাকোঁ অলপ ডাঙৰ হোৱাৰ পিছত আমাৰ নিশ্চয় মনত আছে মা দেউতাই নিবিচাৰিলেও কেতিয়াবা আমি কিবা এটা কাম কৰি দিওঁ তেখেতসকলে কিন্তু আমাক একো কোৱা নাই এনেই কৰি দিলোঁ কামটো কিয় কৰি দিছোঁ কেতিয়াবা আমি শাস্তিৰ পৰা হাত সাৰিম নাইবা বেয়া কাম এটা কৰি আহিছোঁ সেইদিনা আমি আগে আগে কিছুমান কাম কৰি আছোঁ আমাৰ ভয়টো ভিতৰত সোমাই আছে গতিকে এই ভয়টোৰ পৰা আমি যদি হাত সাৰিব লাগে দেট ইজ ৰিয়েকশ্যন ৰিয়েকশ্যনেল পাৱাৰ যে এইটো কেৱল ভৱিষ্যতৰ প্ৰতিক্ৰিয়া সেইটোৰ প্ৰতি লক্ষ্য ৰাখি কাম কৰিছোঁ আমাক কিন্তু কাম কৰি দিলে পুৰস্কাৰো নিদিয়ে নকৰিলে শাস্তি নিদিয়ে এইটো থাৰ্ড ওৱান এতিয়া চতুৰ্থ আমি চাম ইম্পেডিমেণ্ট পাৱাৰ প্ৰতিবন্ধকতাৰ ক্ষমতা এইটো কয় প্ৰতিবন্ধক অৰ্থাৎ বাধা দিয়া যিটো আমাক বাধা দিয়ে এই শব্দবিলাকে আমাক আমি যদি শব্দবিলাকৰ অৰ্থখিনি ভালদৰে মনত ৰাখোঁ আমাৰ ক্ষমতাখিনি গম পাই থাকিম যে প্ৰতিবন্ধক বাধা দি আছে আমাক
কামটো কৰিবলৈ কিবা এটা আমি কাম কৰিব বিচাৰিছোঁ আমাক কিন্তু বাধা দিছে কৰিব নিদিয়ে কিয় বাধা দিছে কাৰণ সেই যিজনে আমাক বাধা দি আছে তেখেতৰ স্বাৰ্থত ব্যাঘাত জন্মিব পাৰে বুলি ভয় কৰি আমাক কামটো কৰিব দিয়া নাই এইটোক এনেকৈ যেতিয়া এজন ব্যক্তিয়ে নিজ স্বাৰ্থ সিদ্ধিৰ বাবে আনৰ স্বাৰ্থত ব্যাঘাত জন্মায় বাধা প্ৰদান কৰে আৰু ক্ষমতা প্ৰয়োগ কৰিবলৈ সক্ষম হয় তেতিয়া ইয়াক ইম্পেডিমেণ্ট পাৱাৰ বুলি কোৱা হয় যে ইম্পেডিমেণ্ট পাৱাৰ ইজ ওৱান থ্ৰু হুইচ এন ইণ্ডিভিজুৱেল আৰু এ গ্ৰুপ অফ ইণ্ডিভিজুৱেলছ মে ইনফ্লুয়েঞ্চ দ্য বিহেভিয়াৰ অফ আদাৰ্ছ উইথ দ্য হেল্প অফ কোৰ্চিভ মেজাৰ্ছ অৰ আদাৰ্ছ দেট মিনছ হি অৰ চি ডাজ নট ৱান্ট টু এলাউ দ্য ৱৰ্ক দেট ইজ ডান বাই দেট পাৰ্টিকুলাৰ ইণ্ডিভিজুৱেল ইট ইজ বিকজ ইট মে হেম্পাৰ্ছ হিজ ছেল্ফ ইণ্টাৰেষ্ট ছেল্ফিছ ইণ্টাৰেষ্ট ছেল্ফ মটিভছ এটচেট্ৰা গতিকে আমি ক'ম যে যেতিয়া সেই উদাহৰণস্বৰূপে এজন বিভাগীয় মন্ত্ৰীয়ে যেতিয়া এজন কণ্ট্ৰেক্টৰৰ পৰা এন অ' চি ন' অবজেকশ্যন চাৰ্টিফিকেট লৈ তেওঁ চলি থকা কাম এটা হঠাতে বন্ধ কৰি দিয়ে তেতিয়া ইয়াক ইম্পেডিমেণ্ট পাৱাৰ বুলি কোৱা হয় আমি দেখি থাকোঁ কেতিয়াবা কাম চলি থাকে হঠাৎ বন্ধ কৰি দিলে সেইটো তেওঁলোকৰ মাজৰ কিবা নিমিলা অংক হ'ব পাৰে বা বিভিন্ন অঘোষিত কথা সোমাই থাকিব পাৰে মাজত অপ্ৰকাশ্য হ'ব পাৰে যাৰ দ্বাৰাই নহওক কিয় যদি তেনেকৈ কাম এটা বন্ধ কৰি দিয়ে তেতিয়াই ইয়াক প্ৰতিবন্ধকতাৰ ক্ষমতা বুলি কোৱা হয় গতিকে এইটো ইম্পেডিমেণ্ট আৰু ইয়াত আমাৰ কি থাকিব এই কিছুমান ভয় থাকে কাৰণ বাধা প্ৰদান কৰিব কি কাৰণে বাধা প্ৰদান কৰিব যিজনে বাধা প্ৰদান কৰে তেওঁৰ স্বাৰ্থত ব্যাঘাত জন্মে বুলি ভয় কৰে সেয়েহে তেওঁ আনক বাধা দিয়ে যাতে তেওঁ আগবাঢ়িব নোৱাৰে বা কামটো কৰিব নোৱাৰে তাৰপিছত আমি চাম পাৰ্চুৱেচিভ পাৱাৰ ইয়াক আমি ক'ম ক্ষমতাৰ প্ৰৰোচিত সম্পৰ্ক পাৰ্চুৱেচিভ পাৱাৰ ইয়াত আমি ওপৰৰ পৰা আকৌ চাইছোঁ ভয় আছিলে ডমিনেণ্ট প্ৰলোভন আছিলে প্ৰতিক্ৰিয়া ৰিয়েকশ্যন আছিলে প্ৰতিবন্ধক আছিলে বাধা আছিলে কিন্তু ইয়াত পাৰ্চুৱেচিভ যিটো পাৱাৰ আছে ইয়াত কোনো ধৰণৰ ওপৰৰ একোৱে নাই কেৱল যুক্তি থাকিব ৰিজন চ' প্লিজ ৰিমেম্বাৰ দিছ যে ৱেন পাৱাৰ ইজ বেষ্ট অন ৰিজন দেন দিছ ইজ কল পাৰ্চুৱেচিভ পাৱাৰ ৰিলেশ্যনশ্বিপ যে যেতিয়া আমি এজন ব্যক্তিৰ কাম এটা কৰি দিম কিয় কৰি দিম তেখেতে আমাক পুৰস্কাৰ নিদিয়ে তেখেতে আমাক শাস্তি নিদিয়ে নকৰিলে বা আমাক কোনো প্ৰলোভন দিয়া নাই বা আমাক বাধাও দিয়া নাই একো নাই কিন্তু আমি কিয় কৰিছোঁ তেখেতে আমাক খুব সুন্দৰকৈ বুজাই দিছে এইটো কিয় কৰিব লাগে আৰু আমি যেতিয়া পতিয়ন যাম যুক্তিৰ দ্বাৰা তেখেতৰ যে হয় এইটো উচিত তেতিয়াই আমাৰ মাজৰ যি সম্পৰ্ক হ'ব এই দুয়োপক্ষৰ সম্পৰ্কক আমি কি ক'ম প্ৰৰোচিত ক্ষমতাৰ সম্পৰ্ক বুলি ক'ম পাৰ্চুৱেচিভ পাৱাৰ ৰিলেশ্যনশ্বিপ উদাহৰণস্বৰূপে আমাক সকলোৱে কৈ থাকে চাব ঘৰত আমাক কয় মা দেউতাই যেতিয়া আমি পঢ়ি আছিলোঁ তেতিয়া আমাক কি কয় বা পঢ়ি আছোঁ আপোনালোকে পঢ়ি আছে এতিয়া ক'ব চাব যে ভালদৰে আমি পঢ়িব লাগে ভৱিষ্যত আমাৰ সুখৰ হ'ব বা পঢ়িব লাগে এনেকুৱা বিভিন্ন দিশ ভাল কাম কৰিব লাগে আমি যেতিয়া বুজি পাম বা সদায় স্কুললৈ যাব লাগে মহাবিদ্যালয়লৈ যাব লাগে নিজৰ ডিউটি ভালদৰে কৰিব লাগে আমি যেতিয়া নিজে বুজি পাম হয় এইটো সঠিক আমি কৰিব লাগে পঢ়িব লাগে পঢ়িলে আমি ভাল মানুহ হ'ব পাৰিম পৰীক্ষাত ভাল ৰিজাল্ট কৰিব পাৰিম ৰিজাল্ট দিলে আমাৰ বেয়া লাগে আমিতো আনক নকলে নিজে বুজি পাওঁ যে ক'ৰবাত নহয় ক'ৰবাত আমাৰ অলপ হ'লেও কমকৈ পঢ়া হৈছে যাৰ বাবে ৰিজাল্টটো আমাৰ ভবামতে নহ'ল গতিকে তেতিয়া আমাৰ অনুভৱ হয় আৰু সেই সময়ত বা এনেকুৱা ধৰণৰ এই সময়তে কি হয় প্ৰৰোচিত ক্ষমতাৰ সম্পৰ্কৰ সৃষ্টি হয় আৰু ইয়াৰ জৰিয়তে কি হয় যুক্তিৰ ওপৰত এই ক্ষমতা মনত ৰাখিব ই সদায় যুক্তিৰ ওপৰত প্ৰতিষ্ঠিত হ'ব প্ৰৰোচিত ক্ষমতাৰ সম্পৰ্ক চ' দ্য পাৱাৰ হুইচ ইজ বেষ্ট অন ৰিজন ইজ কল পাৰ্চুৱেচিভ পাৱাৰ ৰিলেশ্যনশ্বিপ উইথ দ্য হেল্প অফ দিছ পাৱাৰ এন ইণ্ডিভিজুৱেল মে ইনফ্লুয়েঞ্চ দ্য বিহেভিয়াৰ অফ আদাৰ্ছ উইথ দ্য কেপাচিটি অফ ইজ ৰিজন যুক্তিৰ দ্বাৰা ষষ্ঠতে আমি পাম এট্ৰেক্টিভ পাৱাৰ সন্মোহিনী ক্ষমতা সন্মোহিনী ক্ষমতাৰ আমি আটাইয়ে জানোঁ সন্মোহিনীৰ সন্মবাদ্যক মোহিনী ক্ষমতা আমিতো সকলোৱে বুজি পাওঁ মোহিনী ক্ষমতা যে মোহি লৈ গ'ল আমাক তেখেতৰ ইয়াত কি সোমাব পাৰে আমাৰ
যিটো আমি বৈশিষ্ট্যত পাইছিলো, পাৱাৰ ইজ এ স্কিল, যিটো আমি কৈছিলো ক্ষমতা এক প্ৰকাৰ দক্ষতা। এজন ব্যক্তিৰ ব্যক্তিত্বই আমাক মোহিত কৰিব পাৰে, তেখেতৰ গুণে আমাক মোহিত কৰিব পাৰে, যি গুণৰ জৰিয়তে আমাৰ এনেকুৱা লাগে যে সেই মানুহজনে নক'লেও যেন আমি কিবা এটা কাম কৰি দিম, এইটো হ'ব সন্মোহিনী ক্ষমতা। অৰ্থাৎ যেতিয়া এজন ব্যক্তিয়ে তেখেতৰ গুণৰ জৰিয়তে বা তেওঁৰ ব্যক্তিগত প্ৰতিভাৰ জৰিয়তে আনৰ আচৰণক নিয়ন্ত্ৰণ কৰিব পাৰে, তেতিয়া ইয়াক সন্মোহিনী ক্ষমতা বুলি কোৱা হয়। উদাহৰণস্বৰূপে আমি মহাত্মা গান্ধী, জৱাহৰলাল নেহৰু বা বৰ্তমান যুগৰ অমিতাভ বচ্চন ইত্যাদি বিভিন্ন বিখ্যাত, বিভিন্ন ক্ষেত্ৰত বিখ্যাত ব্যক্তিসকলৰ নাম ল'ব পাৰোঁ, কাৰণ তেখেতসকলে তেখেতসকলৰ ব্যক্তিগত গুণৰ জৰিয়তে এচাম বা বিভিন্ন অনুগামী সৃষ্টি কৰিবলৈ সক্ষম হৈছিল, কিয়নো এয়া সম্ভৱ হৈছিল তেখেতসকলৰ গুণৰ বাবে, ব্যক্তিগত প্ৰতিভাৰ বাবে। যি ব্যক্তিগত প্ৰতিভাই তেখেতসকলক মানুহৰ মাজলৈ লৈ যাবলৈ সক্ষম হৈছিল। উদাহৰণস্বৰূপে আমি যদি একেবাৰে আমাৰ মাজতে এটা কথা পাতিব বিচাৰিছোঁ, মই আপোনালোকে এতিয়া ক্লাছত আছে, এই মুহূৰ্তত আমি গম পাওঁচোন আমি ভাল পোৱা এজন ভাল ক্ৰিকেটাৰ শচীন তেণ্ডুলকাৰ আহি আমাৰ ঠিক বাহিৰত ৰৈ আছে ক্লাছৰুমত, বা অমিতাভ বচ্চন আহিছে একদম ওচৰত, যিজনক আমি লগে নাপাওঁ, এতিয়া তেখেতে মাতিছে আপোনালোকে ক্লাছ কৰিবনে, কোনো নকৰে, বা মোৰ নিজৰো মন যাব যে অকণমান লগ কৰি লাগিলে পিছতেই ক্লাছটো কৰিম। এইটো কিয় হৈছে? সন্মোহিনী ক্ষমতা। কাৰণ তেখেতৰ মোহিনী ক্ষমতা, পাৰ্চনেলিটি, কোৱালিটি, ব্যক্তিগত প্ৰতিভা, এয়াই আমাক তেখেতৰ ওচৰলৈ লৈ গৈছে। গতিকে ইয়াকেই কয় সন্মোহিনী ক্ষমতা, যে এইটো আন এক ধৰণৰ ক্ষমতা, নিশ্চয় মনত থাকিব। এতিয়া আমি আটাইতকৈ শেষৰ ক্ষমতালৈ আহিছোঁ, 7 নম্বৰ, লিগেল পাৱাৰ ৰিলেশ্যনশ্বিপ বা ৰিলেশ্যনছ। ইয়াক ৰেচপিনীৰে ভাগ আছিল, 7 নম্বৰ এইটো দিছে যে লিগেল পাৱাৰ ৰিলেশ্যনশ্বিপ, অসমীয়াত আমি ক'ম বৈধ ক্ষমতাৰ সম্পৰ্ক। এতিয়া আপোনালোক আৰু মোৰ মাজত এটা বৈধ ক্ষমতাৰ সম্পৰ্ক হৈ আছে, কাৰণ আপোনালোক ষ্টুডেণ্ট, মই ইয়াত টিচাৰ হিচাপে আছোঁ, লাৰ্ণাৰ টিচাৰ, আমাৰ বৈধ ক্ষমতা হৈছে। ইয়াত আপোনালোকে দুটা কথা মনত ৰাখিব, সেই দুটা হ'ল, প্ৰথম, দোজ হু এক্সাৰচাইজ পাৱাৰ হি মাষ্ট হেভ লিগেল ৰাইটছ টু এক্সাৰচাইজ ইট। নিশ্চয় মনত থাকিব যে যিজন ব্যক্তিয়ে ক্ষমতা প্ৰয়োগ কৰিব তেওঁৰ ক্ষমতা প্ৰয়োগৰ বৈধ অধিকাৰ থাকিব লাগিব, যে দোজ হু এক্সাৰচাইজ পাৱাৰ হি অৰ চি মাষ্ট হেভ লিগেল ৰাইটছ টু এক্সাৰচাইজ পাৱাৰ। সেই উদাহৰণস্বৰূপে কৈছোঁ, চাওক আপোনালোক বহি আছে ইয়াত শ্ৰেণীকোঠাত, মই সোমাই আহিছোঁ, আপোনালোকে মোক গম পাইছে যে ছাৰ হয়, সেইকাৰণেহে আছে। দ্বিতীয়তে মোৰো অধিকাৰ আছে, কাৰণ মই লিগেলি ইয়াৰ টিচাৰ হয়, সেইকাৰণে ইয়াত সোমাব পাৰিছোঁ, যে আই মাষ্ট হেভ লিগেল ৰাইটছ টু এণ্টাৰ দিছ ৰুম ইন টু দ্য ক্লাছ ৰুম, সেইকাৰণে আছোঁ, নাম্বাৰ ওৱান। নাম্বাৰ টু, দোজ অভাৰ হুম ইট ইজ এক্সাৰচাইজ দে মাষ্ট অবে এণ্ড ৰিকগনাইজ ইট, যাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা হ'ব তেখেতসকলে ক্ষমতা প্ৰয়োগকাৰী ব্যক্তিৰ বৈধ অধিকাৰক স্বীকৃতি দিব লাগিব আৰু মানিব লাগিব। মই আকৌ এইটো কৈ দিছোঁ যে দোজ অভাৰ হুম ইট ইজ এক্সাৰচাইজ দে মাষ্ট অবে এণ্ড ৰিকগনাইজ ইট, যাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা হ'ব তেওঁলোকে ক্ষমতা প্ৰয়োগকাৰী ব্যক্তিৰ বৈধ অধিকাৰক স্বীকৃতি দিব লাগিব আৰু মানিব লাগিব। যে আকৌ আগৰ নিচিনা আপোনালোকে ইয়াত মোক কি কৰিছে, মানিছে যে হয় ছাৰ হয়, আমাৰ ডিপাৰ্টমেণ্টৰ এখেত ছাৰ হয়, স্বীকৃতি দিলে। দ্বিতীয়তে মোক মানি সুন্দৰকৈ আপোনালোকে বহি আছে ইয়াত, যাৰ কাৰণে মই এই ক্লাছটো বা এনেকৈ আপোনালোকৰ মাজত আলোচনা কৰিব পাৰিছোঁ। যদিহে মই সোমাইছোঁ আপোনালোক ওলাইছে, হ'বনে ক্লাছ? কেতিয়াও নহয়। ঠিক একেদৰে মই কেতিয়াও ফিজিক্সৰ ক্লাছ এটাত বা ইকনমিক্সৰ ক্লাছ এটাত সোমাব নোৱাৰোঁ, আই হেভ ন' লিগেল ৰাইটছ, মোৰ যিহেতু মই ৰাজনীতি বিজ্ঞানৰহে শিক্ষক। গতিকে সেইটোৰ দ্বাৰাই এখেতে কৈছিল ক্ৰেচপিনে যে যিজন ব্যক্তিয়ে ক্ষমতা প্ৰয়োগ কৰিব তেওঁৰ ক্ষমতা প্ৰয়োগৰ বৈধ অধিকাৰ থাকিব লাগিব। দ্বিতীয়তে যাৰ ওপৰত ক্ষমতা প্ৰয়োগ কৰা হ'ব তেওঁলোকে ক্ষমতা প্ৰয়োগকাৰী ব্যক্তিৰ বৈধ অধিকাৰক স্বীকৃতি দিব লাগিব আৰু মানিব লাগিব।
যে আমার সরকারখন তেখেতসকলক আমি লিগেল বলে আমি স্বীকৃতি দিছো, আমি ভোটদান করেছো, আমার এখন নির্বাচিত সরকার, গতিকে তেখেতসকলক আমি স্বীকৃতি দিছো, মানিছো, সেই কারণে তেখেতসকলে আমার উপর ক্ষমতা প্রয়োগ করবলে সক্ষম হয়েছে। সেয়ে কৈছিল যে লিগেল পাওয়ার রিলেশনশিপ ইজ ওয়ান ইন হুইচ ইট ইজ বেসড অন লিগেল এসপেক্টস লিগ্যালিটি এন্ড উইদাউট এনি লিগেল বেস নো ওয়ান ক্যান ইউজ সচ কাইন্ড অফ পাওয়ার এন্ড ইট ইজ বেসড অন টু এসপেক্টস। নম্বর ওয়ান ইজ দোজ হু এক্সারসাইজ পাওয়ার হি মাস্ট হ্যাভ লিগেল রাইটস টু এক্সারসাইজ ইট এন্ড দোজ ওভার হুম ইট ইজ এক্সারসাইজ দে মাস্ট অবে এন্ড রিকগনাইজ ইট। সো ক্রেসপিনিয়ে ক্ষমতার এই ভাগ বর কৈছিল। এটা আমি সংক্ষেপে উপরপর আমি কি পালো, জাস্ট কেটামান হারি ভিতরতে আপনার মাজত আলোচনা করব বিচারিছিল। প্রথম আমি কৈছো যে ক্ষমতা অতীতরপর চলি আহিছে, পৃথিবী বা সমাজ ব্যবস্থার সৃষ্টির ওই সময়েরপর ক্ষমতার অধ্যয়ন আরম্ভ হয়েছিল। আমি কৈছিলো মেকিয়াভেলির দ্য প্রিন্স গ্রন্থখনের কথা, হবসর দ্য লেভিয়াথান গ্রন্থর কথা, তেনেকে ক্ষমতা অধ্যয়ন হয়েছে। দ্বিতীয়তে আমি কৈছিলো এরিক কাফম্যানে জার্মানির 1911 চনত ক্ষমতার অধ্যয়ন আরো করেছিল। তেখেতে কৈছিল যে প্রত্যেকখন রাষ্ট্রই ক্ষমতার বিকাশ বৃদ্ধি আর প্রকাশ করব বিচারে, কারণ সেইটোয়ে তেখেতসকলের আন এটা মুখ্য উদ্দেশ্য। কারণ এই উদ্দেশ্যের জড়িয়ে তেখেতসকলে রাষ্ট্রের শক্তি বৃদ্ধি করে তাক প্রকাশ করব বিচারে সদায়। আমি বিভিন্ন সংজ্ঞা দিছিল, কার্ল ফ্রেডারিস, অর্গেনস্কি, মর্গেনথিউ, লাসোয়েল এন্ড কেপলান, মাওচেটুং ইত্যাদি বিভিন্ন ব্যক্তিয়ে ক্ষমতার সংজ্ঞা আগবাইছিল। তারপর আমি কিছু বৈশিষ্ট্য পাইছিল ফিচার্স, তাত আমি কৈছিল ক্ষমতা এক প্রকার দক্ষতা, পাওয়ার যে স্কিল। দ্বিতীয়তে আমি কৈছিল পাওয়ার হ্যাজ এ পজিটিভ সাইড, ক্ষমতার একটা ইতিবাচক দিক আছে। তৃতীয় আমি কৈছিল ক্ষমতার একটা নেতিবাচক দিক আছে, পাওয়ার হ্যাজ এ নেগেটিভ সাইড অলসো। চতুর্থতে আমি কৈছিল পাওয়ার ইজ এ কাইন্ড অফ কন্ডাক্ট, ক্ষমতা এক প্রকার আচরণ। শেষত আমি কৈছিল দ্য কনসেপ্ট অফ পাওয়ার ইজ মোবাইল, কিয় মোবাইল, ক্ষমতার ধারণা গতিশীল, কারণ পরিস্থিতি, পরিবেশ আর সামাজিক পটভূমির লগত ক্ষমতার ধারণা জড়িত বলে কৈছিল। এইবোৰৰ পরিবর্তনের লগে আমার ক্ষমতার ধারণারও পরিবর্তন হয়ে গৈ থাকে। শেষত আমি ভাগবিলাক আলোচনা করেছিল। ইয়াত আমি কৈছিল ভীতিমূলক ক্ষমতা, কোর্চিপ পাওয়ার, যে ভয় দেখুৱাই যেতিয়া ক্ষমতা প্রয়োগ করা হয় তেতিয়া ইয়াক ভীতিমূলক ক্ষমতা কৈছিল। দ্বিতীয়তে আমি কৈছিল ইন্ডাক্টিভ পাওয়ার, নিগমন ক্ষমতা, প্রলোভনের লোভ দেখুৱাই যেতিয়া আমি আনের আচরণ নিয়ন্ত্রণ করো তেতিয়া ইয়াক নিগমন ক্ষমতা কৈছিল। তৃতীয়তে রিয়েকশনেল পাওয়ার, প্রতিক্রিয়া সম্পর্কীয়, ইয়াত ভয়ও নাই, প্রলোভনও নাই, ভবিষ্যতের প্রতিক্রিয়ার প্রতি লক্ষ্য রাখি আমার লাভ হব পারে নহব পারে সেইটো আমি প্রতিক্রিয়া কৈছিল। আমি সরকারি কার্যালয়ের কথা কৈছিল, সাধারণত তাত এনেকুৱা ক্ষমতা প্রয়োগ হয়। চতুর্থতে আমি কৈছিল ইম্পেডিমেন্ট পাওয়ার, প্রতিবন্ধকতার ক্ষমতা, যে যেতিয়া ইয়াত বাধা প্রদান করে এজন ব্যক্তি বা আমি আন ব্যক্তির আচরণক নিয়ন্ত্রণ করিম তেতিয়াই প্রতিবন্ধকতার ক্ষমতা বলে কৈছিল। পঞ্চমতে কৈছিল প্ররোচিত ক্ষমতা, পার্সুয়েসিভ পাওয়ার, যে ইয়াত কেবল আমি কৈছিল যুক্তির দ্বারা প্রতিষ্ঠা হয় এই ক্ষমতা, যুক্তির উপর ভিত্তি করে যে ক্ষমতা প্রয়োগ করা হয় সেয়াই প্ররোচিত ক্ষমতা, পার্সুয়েসিভ পাওয়ার। তারপর আমি কৈছিল সন্মোহিনী ক্ষমতা, ইয়াত আমি কৈছিল যেতিয়া এজন ব্যক্তিয়ে আন এজন ব্যক্তিক নিজের ব্যক্তিগত গুণ প্রতিভার জড়িয়ে সন্মোহিনী ক্ষমতার জড়িয়ে আত্মীয় আচরণ নিয়ন্ত্রণ করব পারে তেতিয়া ইয়াক সন্মোহিনী ক্ষমতা বলে কয়। ইয়াত আমি কৈছিল কিছু উল্লেখযোগ্য ব্যক্তির নাম, গান্ধী, নেহরুকে আদি করে অমিতাভ বচ্চন বা তেন্ডুলকর ইত্যাদি। শেষত আমি কৈছিল বৈধ ক্ষমতার সম্পর্ক, লিগেল পাওয়ার রিলেশনশিপ। ইয়াত আমি দুটা দিশ মন করবলে কৈছিল, সেয়া হল যিজন ব্যক্তিয়ে ক্ষমতা প্রয়োগ করব তেওঁৰ ক্ষমতা প্রয়োগের বৈধ অধিকার থাকিব লাগিব, আর দ্বিতীয়তে যার উপর ক্ষমতা প্রয়োগ করা হব তেওঁলোকে ক্ষমতা প্রয়োগকারী ব্যক্তির বৈধ অধিকারক স্বীকৃতি দিব লাগিব আর মানিব লাগিব, তেতিয়াই তেওঁলোকৰ মাজৰ যি ক্ষমতার সম্পর্ক হব সেয়াই হব লিগেল পাওয়ার রিলেশনশিপ। যেনে টিচার, স্টুডেন্ট, মাক, দেউতাক, এইটো লিগেল পাওয়ার রিলেশনশিপ, বা সরকার, নাগরিক ইত্যাদিক আমি এই সম্পর্কীয় ক্ষমতাত আনিব পাৰো লিগেল পাওয়ার রিলেশনশিপ। গতিকে মই ভাবো আপনাদের আজি এই ক্ষমতার বিভিন্ন দিকের জড়িয়ে নিশ্চয় ক্ষমতানো কি, ইয়ার ভাগবিলাকনো কি, বা ই কেনে ধরনের বৈশিষ্ট্য
ইয়াৰনো আছে ফিচাৰ্ছবিলাকনো কি, কিছু হ'লেও আভাস লাভ কৰিছে। আৰু মই আশা ৰাখিম ভৱিষ্যতে আপোনালোকে আৰু অধিক অধ্যয়ন কৰি এই দিশটোক আগুৱাই লৈ যাব। আৰু শেষত আমাৰ বিশ্ববিদ্যালয়ৰ নামভৰ্তি কৰি আমাক এই সুযোগ দিয়াৰ বাবে আপোনালোকৰ মই পুনৰবাৰ এই বিশ্ববিদ্যালয়লৈ স্বাগতম জনাইছোঁ। ধন্যবাদ।